মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় চক্র বিষয়া রাজচক্র বিষয়া কার্যালয়ত যে দালাল চক্র চলি আছে দালাল চক্রর বিরুদ্ধে ইতিমধ্যে হুঙ্কার দিছিলে। মই গোলাঘাট রাজচক্র বিষয়া কার্যালয়ত আছো, মোৰ লগত এজন বিশেষভাবে সক্ষম লোক এজন আহিছে, ইতিমধ্যে তেওঁ কার্যালয়লৈ আহিছে। আমি প্রথমেই মই তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম কি কাৰণত আহিছে আপুনি। মই মণ্ডলে মাতিছিলে আজি, মোৰ তাৰমানে মাটি এডোখৰ তাৰমানে ককা লৈছিলে, মাটিডোখৰ লৈ পিনে ককা আকৌ বেলেগ এজনক বিকি দিলে সেইটো। তাৰ ভিতৰত যেনিবা একোঠা মাটি থাকি গ'ল, জোখত তাৰমানে মাটিটো থাকি গ'ল, সেইটো বেছি বেছি মাটি। তাৰমানে মই সেই মাটিটো তাৰমানে মোৰ একো কাগজ পত্ৰ নাই, তাৰমানে মই সেই কাগজটো উলিয়াবলৈ মই আহিছোঁ। আপুনি ইয়াৰ আগত 15-20 দিন এমাহৰ আগতে ইয়ালৈ আহিছিলে, কিয় আহিছিলে? সেয়া মোৰ আমাৰ ককাৰ নামত নামজাৰি আছে, দেউতাৰ নামলৈ মই নামজাৰি কৰিবলৈ উঠা ওলাই আহিছোঁ। হ'ল নে নাই নামজাৰি? নাই নাই হোৱা, আপুনি বিশেষভাৱে সক্ষম, আপোনাক সহায় কৰিব লাগে প্ৰতিটো মুহূৰ্তত, প্ৰতিজন বিষয়াই হওক কৰ্মচাৰীয়ে হওক, কাৰণ আপুনি এবাৰ অহাৰ পিছত দ্বিতীয়বাৰ আহিব কাৰণে 100 বাৰ চিন্তা কৰিব লাগিব। ইমান এজন ব্যক্তি যিজন ব্যক্তিক প্ৰতিটো মুহূৰ্তত তেওঁলোকে সহায় কৰিব লাগে, সেই সহায় পাইছে নে নাই আপুনি? নাই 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 এটা জ্বলন্ত উদাহৰণ আমি দেখুৱালোঁ যে এইজন লোক আৰু এইজন লোক ইতিমধ্যে পূৰ্বেও আহিছে, 15-20 দিনৰ আগতেও আহিছে, তেওঁৰ ককাকৰ মাটি নিজৰ পিতৃৰ নামলৈ নামজাৰি কৰিব লাগে আৰু মণ্ডলে ইতিমধ্যে 2টা দাগত, এটা 4,000 এটা 3,000 টকা কৈছে। কিয় কৈছে তেওঁ কিন্তু কোনো ধৰণে কোৱা নাই। জিতুমণি শৰ্মা মণ্ডল নাম স্পষ্টকৈ কৈছে। বৰফুকন খাট, আমাৰ লগত আৰু এজন ব্যক্তি আছে, মই আপোনাৰ ওচৰলৈ অকণমান আহিম। মই প্ৰথম কথা, মই এটা বস্তু দেখাই লওঁ আপোনালোকক, যদি কেমেৰাই ঢুকি পায়, এই খাজানা ৰচিদখন মোৰ পিতৃৰ নামত আছে আৰু 18 বছৰ এই খাজানা ৰচিদটোৰ এই ডাক নম্বৰত মই খাজানা দি আহিছোঁ। কিন্তু অতি পৰিতাপৰ কথা, এই ডাক নম্বৰটো মোৰ দেউতাৰ নামত নাই। অতি হাস্যকৰ বিষয় আচলতে, ডাক নম্বৰ পতা নম্বৰ কি আছে তেখেতসকলে নিৰ্ধাৰণ কৰে, ইয়াৰ পৰা লিখি দিয়ে, সেইমতে আমি খাজানা দিওঁ। কিন্তু এতিয়াহে শেহতীয়াকৈ যিটো অনলাইন ব্যৱস্থাত আমাৰ চাব পাৰি ডাক নম্বৰ এইটো কাৰ কি নামত আছে, তেতিয়া আমাৰ বেলেগ নামত ওলাইছে। নিজৰ নামত নথকা কাৰণে 18 বছৰ খাজানা দি আহিছোঁ, কোনো জনোৱা নাই। ইয়াত আহে এতিয়া অনলাইনতহে ওলাইছে, অনলাইনত যেতিয়া অনলাইন ব্যৱস্থাত আমি চাইছোঁ ৱেবছাইটত তেতিয়া ওলাইছে। আৰু দ্বিতীয় কথাটো হ'ল, ইয়াত আপোনাৰ মোৰ এবছৰ হ'ল কাগজ পত্ৰ দিয়া মাটিৰ পত্ৰৰ কাৰণে, এবছৰ দিন মই ইয়ালৈ আহি আছোঁ বুলি ক'লে বেয়া নহয়, কাৰণ মই টাউন আহিলে ইয়াত সোমাওঁ। সদায় তেখেতসকলে কয় যে কামটো প্ৰচেচিঙত আছে, এবছৰ লাগিছে তেখেতসকলৰ প্ৰচেচিঙত। আপোনালোকে চিন্তা কৰি চাওক, সম্পূৰ্ণ হৈ উঠোঁতে কেইবছৰ লাগিব। আৰু দ্বিতীয় কথাটো হ'ল, যিকোনো কামত আমাৰ লাটমণ্ডলসকলে আমাৰ মূল দায়িত্বভাৰ লয়, তাৰপিছতে বাকীখিনি হয়। এতিয়া আমি ইয়ালৈ আহিলে দেখোঁ, এই ইয়াত আছে, আপুনি আপোনালোকে চাব পাৰিব, অফিচত ছাৰ বহি থাকে, দুয়োখন দুৱাৰ বন্ধ। আৰু মণ্ডলক সুধিলে কয় যে ছাৰ আছেনে, যে নাই, কিন্তু ভিতৰত অথচ বহি থাকে। তেখেত ৰাইজৰ মানুহ, জনসাধাৰণৰ মানুহ, গতিকে তাত এখন গ্লাছ দিয়াৰ ব্যৱস্থা কৰক। তেখেত আছেন নাই, অন্ততঃ কিবা অসুবিধা সুবিধাখিনি আমি কনচাল্ট কৰিবৰ কাৰণে তেখেতক আমি লগ পাব বিচাৰোঁ। কিন্তু তেখেতসকলে দুৱাৰখন দুইফালৰ পৰা মাৰি থৈ দিয়ে, ভিতৰতে সোমাই থাকে আৰু থাকিলেও নাই বুলি কয়। প্ৰকৃতাৰ্থতে চক্ৰ বিষয়া কাৰ্যালয় ইয়াত বহি থাকে। আমি দেখুৱাইছোঁ যে দুৱাৰখন সম্পূৰ্ণৰূপে বন্ধ আছে, ইয়াত বিষয়াগৰাকী আছে নে নাই সেই কথা সাধাৰণ লোকে গমেই নাপাব, বিষয়াগৰাকী আছে নাই। আৰু যদি যিসকল মণ্ডল ইয়াত বহি থাকে সেইসকলক যদি সোধা যায়, তেতিয়াহ'লে তেওঁলোকে চক্ৰ বিষয়াজন নাই বুলি ক'ব। মই পুনৰ কৈছোঁ যে গোপাল শৰ্মা চক্ৰ বিষয়া গোলাঘাট, এইখন দুৱাৰখন মৰা থাকে প্ৰতিটো মুহূৰ্তত, গতিকে ভিতৰত বিষয়াগৰাকী আছে নে নাই সেই কথা আমি দুৱাৰখন খুলি নাচালে হয়তো আমি গম নাপাম। ইতিমধ্যে চক্ৰ বিষয়াগৰাকী ইয়াত বহি আছে, আমি দেখুৱাইছোঁ যে যথেষ্ট লোক ইয়াত ইতিমধ্যে উপস্থিত হৈছে। আমি অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ, নহয় মই এটা কথা অকণমান ছাৰ জানি যাওঁ, যিহেতু আমি দেখোঁ যেতিয়াই আহোঁ তেতিয়া আমি দেখোঁ যে এই আপোনাৰ কাৰ্যালয়টোৰ, আপুনি নতুনকৈ আহিছে, কাৰ্যালয়টোৰ দুইখন দুৱাৰ বন্ধ থাকে, তে বাহিৰৰ মানুহে গম নাপায় আপুনি বিষয়াগৰাকী ইয়াত আছে নে নাই, সেইটো এটা খুব গুৰুত্বপূৰ্ণ কথা ছাৰ, সেই কথাটো আপোনাৰ পৰা জানিব বিচাৰিছোঁ। কোনোবা এজন মানুহক এটেণ্ড কৰি থাকোঁ, অবভিয়াছলি মই নিবিচাৰোঁ যে বেলেগ মানুহে ডিষ্টাৰ্ব কৰে, ঠিক আছে, কাৰণ মই ইয়াতে দেখিছে পাব্লিক যথেষ্ট জমা আছে। যদি মই ক্লোজ ডোৰত নকৰোঁ, তেওঁলোকক বুজাই নিদিওঁ কথাটো, তেতিয়াহ'লে 15টা মানুহ যোনে বুজিব লাগে তেওঁৰ বাৰে 15জন আৰু সোমাই থাকে। তো মই এটা এটাকে, আৰু মই যেতিয়ালৈকে পাব্লিক এটেণ্ড নকৰোঁ তেতিয়ালৈকে মই চকীৰ পৰা উঠি নাযাওঁ। তো মই মোৰ অফিচত আজিলৈকে মানুহ এনেই ঘূৰি যাব লগা হোৱা নাই। ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে চাৰ্জচক্ৰ বিষয়া কাৰ্যালয়ত একাংশ দালাল থাকে, দালালখিনি সম্পূৰ্ণৰূপে নিৰ্মূল কৰিবলৈ কৈছে, আপুনি পদক্ষেপ ল'ব এই ক্ষেত্ৰত? আমি আগৰ পৰাই এই ক্ষেত্ৰত পদক্ষেপ কৰি আছোঁ, আমাক লৈ আছোঁ। আৰু দ্বিতীয় কথাটো হ'ল, আমি আমাৰ LM টেবুলকেইটা আপুনি চেক কৰিলে গম পাব, কোনো বাহিৰা মানুহ নাই তাতে, পাব্লিককে আমি এটেণ্ড কৰি আছোঁ। সেইটো আমি আগৰ পৰাই মানি চলি আহিছোঁ, ইয়াতে কোনো বাহিৰা মানুহ আমাৰ সোমাই নাথাকে, আমাৰ সব নিজৰ ষ্টাফে আছে।
গুরুত্বপূর্ণ কথা ইতিমধ্যে গোলাঘাট রাজচক্র বিষয়াগী ইতিমধ্যে জানাইছে যে গোলাঘাট রাজচক্র কার্যালয়ত কোনো বেলেগ ব্যক্তির প্রবেশ ইয়াত নঘটিব। ইয়াত অকল যিসকল ইয়াত বিষয়া কর্মচারী সেইসকল ইয়াত থাকিব পাৰিব, তাৰ বাদে কোনো বেলেগ থাকিব নোৱাৰিব। আর যথেষ্ট চকী ইতিমধ্যে খালি আমি দেখুৱাইছো, কারণ যথেষ্ট সময় হল, প্রায় 11 বাজিলে। এই মুহূর্তলৈকে আমি দেখুৱাইছো যে মণ্ডলৰ একাংশ মণ্ডলৰ চকী কিন্তু এতিয়াও খালি আছে। মোৰ লগত আৰু এজন যুবক আছে, আপোনালোকৰ মাটিৰ খেলিমেলি হৈছিল আৰু তেতিয়া ইয়াত মণ্ডলক পয়সা নিদিয়াৰ অবিহনে কাম হোৱা নাছিল। হয়, মোৰ মানে ভিন্দৰ গোলামপতি এলেকাত, এইটো পুলিপুৰ পঞ্চায়তৰ, এটুকুৰা মাটি লৈছিলে। মাটিটুকুৰা ছমাহ লোৱাৰ পিছত এগৰাকী আৰু মণ্ডলক 5,000 টকা দিছিলে। দিয়াৰ পিছত 5,000 টকা দিয়া হল, দিয়াৰ পিছত তেওঁ চেঞ্জ হৈ গ'ল। তাৰপিছত আকৌ এজন নতুন মণ্ডল আহিলে, তেওঁকো পইচালৈকে কাম হোৱা নাই। তেনেকৈ ধৰি 1 বছৰ ধৰি তেওঁ কাম কৰি আছিলে। তাৰপৰা ভিন্দৰে মোক ক'লে, মই আহিলোঁ, এই ইয়াত মগেনৰ ছাৰ আছিলে, মগেনৰ ছাৰক লগ কৰিলোঁ, তাৰপিছতহে কামটো মোৰ হ'ল। আৰু এয়াই প্ৰকৃত সত্য, আমি কৈছোঁ যে একাংশ মণ্ডল আছে যি মণ্ডলে বিনা পইচাত কোনো কাম ইয়াত জনতাৰ কাম কৰি নিদিয়ে। মই আপোনাৰ ওচৰলৈ আহিছোঁ, আমি দেখিছোঁ যে মণ্ডল অফিচ বুলি কোৱাৰ লগে লগে মানুহে অহাটো বাদ দিয়ে আৰু অহাসকলেও কিন্তু ইয়ালৈ দুপৰি বন মৰি যায়। আসলতে এটা কথা কি দাদা, মই আপোনাক এটা কথা কওঁ, আপুনি এই লাইনটো দেখিলে গম পাব। তেওঁক মই এতিয়া ভিতৰত চক্র বিষয়াজনক কথাষাৰ সুধিলোঁ যে এই ল'ৰা ছোৱালীখিনি কিয় ইমান লাইন ধৰিব লগা হৈছে, কিয় এতিয়ালৈকে ৰুমটো খুলি দিয়া নাই। তেওঁলোকে কৈছে যে সপ্তাহত 3 দিনহে আপোনাৰ ইনকম চাৰ্টিফিকেট দিয়া হয়, কিন্তু আপুনি তাৰ আগফালে গ'লে দেখিব এখনো তেনেকুৱা একো জাননীয়ে নাই, বা তেওঁলোকে দৰ্জাখনৰ এপাত্তা খুলি পেলাই ল'ৰা ছোৱালীখিনিক কৈ দিয়া নাই যে তোমালোকক এই বস্তুটো আজি নহয়। কিন্তু আজি চাওক, আপোনাৰ কলেজৰ ল'ৰা ছোৱালী ইউনিফৰ্ম পিন্ধি পেলাই আপোনাৰ নিজৰ ক্লাছ ক্ষতি কৰি পেলাই ইমান দিন COVID-19 আপোনাৰ মহামাৰীৰ পাছত আপোনাৰ কলেজলৈ যাম বুলি ল'ৰা ছোৱালীখিনি ওলাই আহিছিলে, কিন্তু তেওঁলোকৰ এতিয়া এডমিশ্যনৰ কাৰণে যিখিনি যাৱতীয় বস্তু লাগে সেইখিনিৰ কাৰণে আপোনাৰ ৰাজচক্ৰ বিষয়াৰ ওচৰত আহিব লাগে। গতিকে এই লাইনটোত যদি এই ছোৱালীজনী বা এই ল'ৰাটো যদি লাইন পাতে, তাৰ কিমান সময় লাগিব পাৰে আপুনি এটা কথা ভাবক। কিন্তু এতিয়া এই আপোনালোকৰ সংবাদ মাধ্যমৰ কেমেৰা দেখি পেলাই আপোনাৰ এতিয়া দৰ্জাখন খুলিছে, আপোনালোকে নিজে প্ৰত্যক্ষ কৰি আছে। ইয়াৰ আগত কিন্তু আপোনাৰ ঘণ্টা ঘণ্টা হৈ যোৱাৰ পাছতো এতিয়া 11টা বাজিলে, এতিয়ালৈকে আপোনাৰ ৰুমটোকে খোলা নাই। মই এবাৰ সুধিবলৈ চেষ্টা কৰিম, ছাত্ৰ ছাত্ৰীসকল আছে হয়তো নতুনকৈ নামভৰ্তিৰ কাৰণে তেখেতসকলক যি ইনকাম চাৰ্টিফিকেট, উপাৰ্জনৰ যি প্ৰমাণ পত্ৰ, সেই প্ৰমাণ পত্ৰ লাগিব। কিমান দেৰি হ'ল ইয়াত থিয় হৈ থকা? 1 ঘণ্টাতকৈ বেছি হ'ল। কি খবৰ কিবা দিছেনে, কিবা হ'ব নে নহয় গমটো নাই পোৱা, একো আমি ৰখি আছোঁ। ইনকাম চাৰ্টিফিকেট হয় এডমিশ্যনৰ কাৰণে, হয় আজি হ'ব নে নহয় গমটো নাপাওঁ। এতিয়া কিবা তেনেকুৱাটো জনোৱা নাই, আজি হ'ব বুলিও গম নাপাওঁ, নহ'ব বুলিও গম নাপাওঁ। কিন্তু ৰৈ থাকিবলগীয়া হৈছে, ৰৈ আছোঁ এতিয়া কেতিয়া হয়। অঁ, ৰৈ থাকিবলগীয়া হৈছে, মোৰ 2 ঘণ্টামান হ'ল ৰৈ থকা। হ'ব কেনেকৈ এতিয়া গম নাপাওঁ নহয়, এতিয়ালৈকেতো খোলাই নাই, এতিয়া কেতিয়া হ'ব। আৰু এনেদৰে এচিমতে ৰাজচক্ৰ বিষয়া কাৰ্যালয়ত জনতাক দুৰ্ভোগ ভোগোৱা হয়। অকল যে ইয়াত মাটিৰ কাম বনৰ কাৰণে আহিলেই যে ৰাইজ কষ্ট ভোগ কৰিবলগীয়া হয়, দালালৰ সন্মুখীন হ'বলগীয়া হয়, তেনে নহয়। ইয়াত যিকোনো এটা কামৰ কাৰণে ৰাজচক্ৰ বিষয়া কাৰ্যালয়ত অহাৰ লগে লগে সেইসকল লোকে ইয়াত দ্বিতীয়বাৰ ভৰি নিদিওঁ বুলি তেওঁলোকে শপত খাব লাগে, কাৰণ এইটোৱে হৈছে এটা কাৰ্যালয় যিটো কাৰ্যালয়ত আপোনাৰ বিনা পইচাত কাম নহয়। 20 টকাৰ পৰা 1,000,00,000 টকা পৰ্যন্ত এইটো কাৰ্যালয়ত ইতিমধ্যে একাংশই লুটপাট কৰি আছে, আৰু এই ক্ষেত্ৰত মুখ্যমন্ত্ৰীগৰাকী এটা কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে। পৰৱৰ্তী সময়ত হয়তো বহু এনেধৰণৰ দুৰ্নীতিগ্ৰস্ত যি মণ্ডল আছে বা চক্ৰ বিষয় আছে, শীঘ্ৰে ইতিমধ্যে তেওঁলোকে হয়তো আৰক্ষীৰ হাতত পৰিব আৰু জেলৰ ভাত খাবলৈ তেওঁলোক সাজু থাকিব লাগিব।